কবি নৱকান্ত বৰুৱা। মনৰ খবৰ আছে ডাৱৰত তোমাৰ চকুৰ, মনৰ খবৰ আছে উশাহত তোমাৰ বুকুৰ, মনৰ খবৰ আছে জোন এটা চেঁচা কপালত, তোমাৰ কোমল কপালৰ আধা গঢ়া এটি ভ্ৰুকুটিত মৃত্যুৰ খবৰ আছে লেখা। মোৰ জীৱনৰ মৃত্যু যাৰে সপোন সম হ'ব। মধুলবী মধুকৰ মইতো নহওঁ, কৃপণৰ গৃহ্ণতাৰে তোমাৰ ৰূপেৰে মই মধুভাণ্ড নকৰোঁ স্ৰজন। মই মাথো ভাল পাই শেষ হৈ যাম, তোমাৰ ৰূপৰ দৰে শেষ হ'ব মোৰ শক্তি মোৰ শৌৰ্য, তাৰে জীৱনক অমৰ কৰাৰ সাধ্য নাই। আকাশৰ বিদ্যুতাৰে খেদিব খুজিছা নেকি তোমাক আমনি কৰা মৌ-মাখি এটি? জোৰাব লাগিব নেকি তোমাৰ ভ্ৰুকুটি জ্বালা সৰগৰ বতাহৰ ক্লান্ত চামৰেৰে? অনাৰ্যৰ সহজ তৃপ্তিয়ে সহজ হেলাৰে মোক দেৱতা কাতৰ কৰা ঐশ্বৰ্যৰ স্বৰ্ণকুম্ভ ঢালি দিছে তলি উদঙাই, দিছে মোক ব্ৰাহ্মণ ঈৰ্ষিত মেধা পৃথিৱীৰ সমান ধ্ৰুৱতা। মাথো প্ৰেম নাই প্ৰেম যাৰে সপোন অমৰ হ'ব পাৰে। প্ৰেম চিৰ অসহজ, প্ৰেমৰ কাৰণে মাথো অনাৰ্যৰ কাৰ্পণ্য কঠিন, সেই ঋণে শুহি নিয়ে জীৱনৰ যত কীৰ্তিচিন। প্ৰেমটো নহয় মাথো দেৱতাৰ কবিতাৰ লাৱণ্য বিলাস, প্ৰেমটো নহয় হাই অকপট মূঢ়তাৰ ভীৰু আত্মদান, প্ৰেম জানো ভৱিষ্যৰ ইংগিত ঐশ্বৰ্যময় আত্মপ্ৰবঞ্চনা। প্ৰেমটো নহয় দেহ নহয় আত্মাৰ নিচুকনি, দেহৰ সীমাৰে পোৱা অবাধ আকাশ চেতনাৰ অনন্ত আকাশ আহি কোচ খাই ধৰা এটি দেহ। বিশাল স্বপ্নৰ মোৰ পৰিধি বিচাৰি যদি তোমাৰ সি ভীৰু প্ৰেমে বাট হেৰুৱাই, স্বৰ্গক সংযোগ কৰা মোৰ অতি সত্তা যদি নোৱাৰে ধৰিব বেদি কোমল তোমাৰ দুটি হাতে, কল্পনাই আকলে নেপায় তোমাৰ কাৰণে মোৰ কামৰূপী প্ৰেমে দীনতম কীটানুৰ ল'ব পাৰে মহত্তম ৰূপ, তোমাৰ কাৰণে মই সুমহৎ দেৱতাৰ হীনতম ৰূপ ল'ব পাৰোঁ। পশু হম কীট হম বিদূষক, লাগিলে দেৱতা হম সুচতুৰ ক্লীবতাৰে, লালসাৰ উৰ্ণালৈ এখনি চিনাং সুৰসী প্ৰেম বুলি তোমাক যাচিম। পশু হম কীট হম কবি হম দেৱতাৰ উৰ্ণনাভৰূপ লম, কেৱল নোৱাৰো হ'ব, কেৱল নোৱাৰো মই, নোৱাৰো মানুহ হ'ব, নোৱাৰো মানুহ হৈ প্ৰেমেৰে সজাব যাদুঘৰ, পশুত্বক নিয়মৰ শিকলি পিন্ধাই, নোৱাৰো কৰিব তাক স্বপ্নৰ ৰখীয়া এটি ঢেকুৰা কুকুৰ। মাথো লোভ মাথো তৃষ্ণা মাথো এয়া আত্মকন্দয়ন, নিজক বিচাৰো মই তোমাৰ মাজত, সেয়া লোভ সেয়া তৃষ্ণা সেয়া মাথো আত্মকন্দয়ন। নিজৰ মাজৰ পৰা আঁতৰি বিচাৰো মই নিজকে তোমাৰ মাজত, সেয়া লোভ সেয়া তৃষ্ণা সেয়া মাথো আত্মকন্দয়ন। নিজৰ মাজৰ পৰা আঁতৰি বিচাৰো মই তোমাকেই মোৰ হৃদয়ত, সেয়া লোভ সেয়া তৃষ্ণা সেয়া মাথো আত্মকন্দয়ন। এয়া ভিক্ষা সেইবাবে এয়া মোৰ দান, তোমাকে বিচাৰো মই আছে বাবে মনৰ খবৰ, দিব খোজো মোক মই আছে বাবে মনৰ খবৰ। চাতুৰেৰে নিবিচাৰো হল্লাৰ প্ৰেম, নীতিৰ জালৰে মই আলফুল কিশোৰীৰ মন মাছ নকৰো চিকাৰ, পৌৰুষ প্ৰেমৰ বাবে যথেষ্ট নহয়। দেৱতা নহওঁ মই শিল্পেৰে জিনিব খোজা নাই,
মানুহ নহওঁ মই সহজতে লৈ থম প্ৰেমৰ দুৰ্বহ বোজা, নিৰংকুশ মহামূঢ়তাত দানৱ নহওঁ মই শক্তিৰে নকৰোঁ বক ভ্ৰান্ত কোনো নাৰীৰ হৃদয়। মই যে ৰাৱণ মোৰ ব্ৰাহ্মণ অতীত প্ৰজ্ঞা, মই যে ৰাৱণ মোৰ ক্ষত্ৰিয় অতীত সৌৰ্য, মই যে ৰাৱণ মোৰ দেৱতা অতীত শিল্প, মই যে ৰাৱণ মই জীৱন বীৰ্যৰ প্ৰতিনিধি, মই যে ৰাৱণ মই শিল্প সৌৰ্য সভ্যতাৰো সিপাৰৰ ৰাষ্ট্ৰদূত। মই প্ৰেম ভিক্ষা কৰোঁ, ভিক্ষা মোৰ সৰ্বশ্ৰেষ্ঠ দান। অভিনয় মোৰ ভিক্ষা মাথো অভিনয়, সময়ে নকৰে ক্ষমা মোৰ এই আৰ্য অভিনয়। ভোগৰ অপক্ক ভ্ৰূণ কালে আহি পৰিপক্ক কৰিবহি কৰ্মৰ বিজয়। সেই ভীতি মানুহৰ, সেই ভীতি নিয়মৰ, সেই ভীতি সীমিত বুদ্ধিৰ, তাৰ শংকা মোৰ নাই। মোৰ কৰ্মাতীত ফল, মোৰ কৰ্ম ফলৰ অতীত। সহজ অকৰ্মময় বিশ্বৰ নীতিয়ে যাৰ জীৱন সামৰলৈ সপোনক দান কৰে অন্তহীন মুক্তিৰ আশ্বাস। হেলেৰে গ্ৰহণ কৰোঁ সকলোটি নিৰংকুশে অভিৰুচি পূৰণৰ বাবে ভিক্ষা মাথো, বাঞ্ছা পূৰণৰ অনন্ত স্বপ্নৰ দায়িত্ব। দেৱতাক দিলো মই স্বৰ্গচ্যুত কৰি থাকি গ'ল অমৰত্ব আত্মাৰ কলংক সিহঁতৰ, থাকি গ'ল গ্লানিময় ঈৰ্ষাৰ মলিন কাতৰতা। মই স্ৰষ্টা, মৃত্যু আৰু অমৰত্ব বাটৰ চিনাকি মোৰ, নাই আত্মীয়তা। অমৰ নহওঁ মই যিহেতু মৃত্যুৰ শংকা নাই। মই স্ৰষ্টা, যি সৃষ্টিৰ জীৱনৰ স্থিতি নাই, ক্লান্তিৰ আশ্ৰয় নাই। মই শিষ্য মহাকাল আদিম শিল্পীৰ নৃত্যৰ ছন্দত যাৰ জ্বলি উঠে কোটি কোটি নৱজাত সুনীল নক্ষত্ৰ। পোহৰে নেপায় ঢুকি তাৰ আগতেই ছাই হৈ ধূলি হৈ লীন যায় বিশ্ব প্ৰবাহত। নিজৰ ভৰতে নিজে জীৰ্ণ হৈ সংঘাতেৰে সৃষ্টি কৰে নতুন সংঘাত। সৃষ্টি হয় লয় হয় আকৌ বিচাৰি যায় শূন্য শূন্য চৰম আশ্ৰয়। নিখিল কলাৰ মই আদিগুৰু সময়ৰ তাণ্ডৱৰ তালে তালে মন্দিৰা বজাওঁ। সৃষ্টি হয় ৰূপাতীত বিন্দু বিন্দু সৌৰ্যৰ অনুকণা, পূৰ্ণ হয় লয় হয় য'ত জ্যোতি ইংগিত দিয়ে অনন্ত গতি। মই যে ৰাৱণ মই কালৰ স্নাতক, গুৰু মোৰ গুণাতীত মহাকাল নটৰাজ। স্বপ্নৰ বিন্দুত মোৰ জিলিকিছে সময়ৰ সমুদ্ৰৰ নৃত্যৰ লহৰ। মই স্ৰষ্টা, মই সত্তা, তুমি স্বপ্ন তুমি সৃষ্টি, প্ৰাণৰ প্ৰতিভা তুমি মোৰ এই অশোক বনৰ। অজন্মা সৃজনা তুমি, ভাৱ য'ত ৰূপ হৈ আহে, ৰূপ য'ত ৰূপাতীত ভাৱৰ প্ৰতিমা হৈ হাঁহে। জন্মৰ জ্বালাৰে তুমি কৰা নাই বিশ্বত প্ৰৱেশ, মৃত্যুৰ জ্বালাৰ মোৰ শোক এই সুন্দৰ স্বপ্নৰ বিশেষ। তুমি যদি মাথো কান্দা, অশ্ৰুৰ বিন্দুৱে যদি এমুঠি ঊষৰ বালি মাথো সেমেকাই, অশোকে বিলাই দিব বিশাল বিশ্বত তোমাৰ শোকত ৰস। সেই কাৰুণ্যই অনাগত ক্ষণজন্মা শিল্পীৰ প্ৰাণত তুলিব সৃষ্টিৰ প্ৰাণবন্যা। সৌ শুনা দিশে দিশে সমুদ্ৰ কল্লোল ভেটি কিহৰ গৰ্জন, গুৰু ঘন ঘন ঘোৰ ঘড়ীখন গৰ্জন, তাত মোৰ নজন্মে আশংকা। কাৰণ মই যে জানো গভীৰ ইংগিত তাৰ, বুজি পাওঁ ধুমুহাৰ প্ৰলয়ৰ মৃত্যুৰ ব্যঞ্জনা। মোৰ মৰণৰ যাৰে সপোন অমৰ হ'ব পাৰে, মোৰ মৃত্যু ক্ষয়হীন অনন্ত মৰণ, তাৰো জন্ম মোৰে স্বপ্নত। শুনা সেই মৰণৰ জন্মৰ ক্ৰন্দন ধ্বনি, পূৰ্বৰাগ মহাপ্ৰণয়ৰ অষ্টৰাগ জীৱন ত্ৰিখাৰ। শুনা সেই অগ্নিময় সংগীতৰ আদিমালাপ। যেতিয়া সকলো শব্দ শেষ হ'ব নিঃশব্দ গানত, যেতিয়া সকলো গান শেষ হ'ব সুৰ সংপ্লৱত, যেতিয়া সকলো সুৰ শেষ হ'ব মহাপ্ৰণৱত, তেতিয়া বাজিব মোৰ অমৰ মৃত্যুৰ গান দৃষ্টিহীন চিতাৰ শিখাত
ৰুদ্ধদ্বাৰ শ্ৰৱণৰ শব্দ তৰংগত। সেই সুৰে তোমাতে ভাৱৰ আশ্ৰয় পায়, সেই ভাৱে তোমাতে ৰূপৰ আশ্ৰয় পায়, সেই ৰূপে তোমাতে ৰূপাতীত সৌন্দৰ্যৰ ৰূপ লবি পৃথিৱীত কাৰুণ্যৰ বোৱাব প্লাৱন। মই স্ৰষ্টা সেই প্লাৱনৰ, মই মেঘ সেই শ্ৰাৱণৰ, মই যে ৰাৱণ মই কালৰ স্নাতক, মই যে ৰাৱণ মই প্ৰেমাতীত প্ৰেমৰ সাধক, মই যে ৰাৱণ মই কাব্যাতীত কাব্যৰ পাঠক, মই যে ৰাৱণ মই ক্ৰান্তদৰ্শী বিশ্ব প্ৰবাহৰ